নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য টিভলৈ আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভালকৈ আছে আপোনালোকৰ আশীৰ্বাদত মোৰ বহুত বেছি ভাল আছোঁ আপোনালোকৰ সকলোকে লগত লৈ আজি ব্লগটো ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া টাইম ডেতা হ'ব তেনেকৈ ব্লগটো ষ্টাৰ্ট কৰিছোঁ ৰাতিপুৱা গা পা ধুই মেলি খালোঁ মানে ৰুটি খালোঁ আৰু পিছত পিনাকৈ আহিলে ডিমকো গৈছিলে পিনাকৈ এঘাৰটাৰ পিছত আহিলে আহি সি ভাত খালে তাৰ লগত মই অকণমান ভাত খালোঁ তাৰপিছত বেহাক ধুৱাই মেলি দিলোঁ তাই ধুৱাই মেলি আল হ'ব লগতে শুই গৈছিলে তাৰপিছত অলপ মাহ শুৱালোঁ দহ মিনিট মানে হৈছে বিচনাত তাৰপিছত আকৌ উঠি গৈছে আৰু এতিয়া দেউতাক ওচৰত আছে আৰু দেউতাৰ ওচৰত দি থৈ আহিলোঁ দেউতাও আহিছে দোকানৰ পৰা কালাৰ লগাই আহিছে দেউতাই অলপ টাইম লাগিব গা ধুতে কালাৰ আল লগাই আহিছেহে মাত্ৰ তো দেউতাই লৈ আছে আৰু ফালে মাহঁতে বনাই আছে চব্জি দেউতাই আনিছিলে ৰাতিপুৱা মাছ কমন কাফ আনিছে আৰু শিঙৰা মাছ আনিছে শিঙাই কৈছিলোঁ মহ মাছ আনিব কিন্তু সেইটো পোৱা নাই তাৰ কাৰণে শিঙৰ মাছ আনিছে আৰু আমাৰ মাঘ মাহতো মূলা নাখায় তো মূলাৰ লগত মানে সৰু মাছ বনাব গৈছিলোঁ মাক তো মাক মা এতিয়া পাৰ হৈ গৈছিলোঁ ফাগুন মাহ তো তাৰ কাৰণে দুটাই আনিছে ম'হ মাছ পোৱা নাই তাৰ কাৰণে শিঙৰ মাছ আনিছে তো শিঙৰা মাছৰ লগতে মূলাৰ লগত হ'ব আৰু কমন কাফটো উৰহিৰ লগত হ'ব চাগে উৰহি গছৰ পৰা দুটাই পাৰিছে দেখা পালোঁ তো তেনেকেই হ'ব তো চাই থাকিব ভিডিঅ'টো এনেকৈ ষ্টাৰ্ট কৰিছোঁ দিনটোত কি হয় কি নহয় আপোনালোকক দেখুৱাব চেষ্টা কৰিম আৰু এতিয়া পাকঘৰ যাওক বলক আপোনালোকে দেহা দুটাৰ লগত বাহিৰত আছে দেউতাই পাকঘৰ দেখুৱাইছোঁ বৌজনীফালে ৰেডি কৰি দি আছে মাক আৰু দেউতাই যে গছৰ পৰা পাৰিছিলোঁ ৰহি সেইবিলাক আমাৰ গছৰে হয় আৰু দেহা চাওক ধুনীয়াকৈ দেউতা কোচত খেলি আছে আৰু মাইফালে বনাইছে ৰঙালাও গাজৰ ভাজি আৰু এইটো মাছৰ কণী আছিলে যে সেইবিলাক বৰা আৰু এইফালে মাছ আৰু এইটো গোটা মাছটো দাদাখানে ৰাখি দিছে মায়ে তো মাছটো হ'ব আপোনাৰ উৰহিৰ লগত আৰু এইটো হৈছে মাছত দিম আৰু এইটো শিঙৰা মাছৰ যে কাঠবিলাক আছিলে সেইবিলাক ভাজি আৰু দেউতাই বৈ আছে ডাঙৰ মূলতো ভিডিঅ' কৰিব লাগে বৈ অলৰেডি কাটি পেলাইছিলে আকৌ মানে জোৰা লগাই দিলে মোৰ ভাজি বনাবলৈ মাৰণা হৈ গৈছে দেউতাৰ দাদা ভাত খাইছে আৰু এইফালে মই দেহা খোৱালো তাই শুই আছে ত' ময়ো তাই ভাত খাম বহুত কষ্ট খোৱালো আছে পিনে পাহি পাব কি আছে রোদ লা তরাই পাত পানি খাই মেলে আজই হল ধরে ফেলায় এটাই রোদ ওলাইছে দুটার পরার পর ডরি আসলে আর দেহার কাপড় সাপ ঠিতা তেতিয়া কোচত লৈ হ'ম এনেকৈ থাকিলে তাই এনেকৈ থাকিব কিন্তু বিচনাত খোৱাই দিলে আগবঢ়াই পাই যাব সন্ধিয়া আকৌ লগ পামেণ্টছ লাগি থওঁ গুড ইভিনিং সকলোকে বহুত সময়ছোৱাত আকৌ লগ পালোঁ দুপৰীয়া ভাত পানী খাই হৈ আছিল দেহা আছে এতিয়া মাহঁতৰ ওচৰত মাৰ ওচৰত শুই গৈছিলে তাই টোপনিৰ পৰাও উঠাই বেছি টাইম হোৱা নাই পাচনত উঠিছিল আকৌ মই এতিয়া ফিটিং কৰাইছিলোঁ যে শুই গৈছে লগে লগে মাৰ ওচৰত দি থৈ আহিছোঁ আৰু পিনাক চিঞৰা আনিব গৈছে পিনাক আহিলে চাহ বনাম এনেই আছে কেক আছে দুয়োটা যে বন আনিছে কেক আনিছে এইবিলাক আছে কিন্তু ভাল নালাগে এইবিলাক খাই তাক আৰু সি আহিবই ঘৰত আৰু আহোঁতো লৈ আহিব আহিল তাৰপিছত চাহ বনাম আহিলে চাহ বনাম দেউতাও আছে দেউতাক কালি সন্ধিয়া মই সুধিছিলোঁ যে চিৰামুড়ি কিবা খাব নেকি নাখাওঁ বুলি কৈছে আৰু কালি য'ত নিৰামিষ আছিলে মঙলবাৰ বাহিৰত একো খাব নোৱাৰে ৰাতি নটামানত আহি কিনে চিৰা মুড়ি খাইছিলে তাৰপিছত একদম গেছ হৈ গৈছে ৰাতি আৰু একো খাব পৰা নাই আৰু আজি খাই নেকি সুধিব লাগিব আজি নাখালেও কোনো কথা নাই আৰু বাহিৰতো এনেও একো নাখায় হ'লেও সুধি চাম যদি খায় আৰু তই চাওনে লমতে দেউতাক আনিছিলেগৈ আৰু আনিছে বগৰী একদম বহুত মিঠা বগলী চাওক ডাঙৰ ডাঙৰ মই দুটামান খাই দিছোঁ আৰু বজনী খালে আৰু এতিয়া নাখাওঁ এতিয়া খালে দেহা ঠাণ্ডা লাগি যাব দুপৰীয়া খাইছোঁ যেতিয়া ৰ'দ আছে তেতিয়া খালোঁ এতিয়া খালে আৰু ঠাণ্ডা লাগি যাব দেহাও ঠাণ্ডা লাগিব মোৰো ঠাণ্ডা লাগিব নোখোৱাই ভাল চাহ আগতে গরম পানি করে লো কারণ গরম পানি লাগেই মো বটলাস গরম পানি নয় দিনই নাচায় মুড়ি চিরা আর জেলেপি খাব তাকু চাহ হয়ে আছে দেউতাক দিয়ে আহ আগতে চাহ হৈ গৈছে মানে চাহ একেলগে বনাইছোঁ যেনেকৈ সদায় বনাওঁ চাহপাত দিছোঁ অকল তাৰপিছত মই চেনি নিমখ তিলাৰে মিলাই লওঁ চেনি বেছি ভাল নাপাওঁ মাক আকৌ চেনি কম ভাল নাপায় মাক চাহ দি থৈ দেউতাকে দি থৈলোঁ আৰু এটা সামাৰি বাৰী আমাৰ জিলেপি খোৱা নাই মানে ৰাতিপুৱা ঘুগনি বনোৱা হৈছিলে আপোনালোকক দেখুওৱা হোৱা নাই মাহে গুণিৰ লগতে চাহ খাম বুলি কৈছে সেয়ে দি থৈ আহিলোঁ মোৰ মুড়ি চিঙৰা জেলেপী যাওঁ ময়ো যাওঁ মাহঁতৰ লগত তাতে বহি বহি খাওঁ সেইটো মতে দেহাৰিফালে মাৰ কচত শুই আছে দেউতা খাই মেলি দোকানত যাব তৰাই চাহ পানী খাই মেলি আজৰি হ'লোঁ আৰু দেহাৰ ফালে শুই আছে মাৰ লগত দেহা কোচত লৈ এনেকৈ হ'ব লাগে মাৰ যেনেকৈ হৈ আছে তেতিয়াহ'লে এটা একো ডিষ্টাৰ্মেটি ধুনীয়াকৈ হৈ থাকে দেহা সন্ধিয়াতে মাৰ কোচত যে শুই আছিলে এতিয়াহে টোপনি ভাঙিলে আৰু পিনে ভাত খাই আছে আমি সকলোৱে খালোঁ বাকী আছিলে তৰাই ভাত পানী খাই মেলি আজৰি হ'ল দুপৰীয়া চব্জি আছিলে আৰু এতিয়া একো নাই বনোৱা দেহা আছে মাৰ গছত মই ভাত খোৱা টাইমত পিন্ধাই আহিলে তাৰপিছত দেহাও সাৰ পালে মায়ে লৈ আহিছে আৰু তই ফিডিং কৰা হ'ম আৰু ভিডিঅ'টি এটা সামৰিছোঁ ভিডিঅ'টো ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব চেনেলটো ছাবস্ক্ৰাইব কৰিব আকৌ অকণমান অনতে ভিডিঅ' সৈতে পালে থাকোঁ আপোনালোকে বাই বাই গুড নাইট